এক সাংস্কৃতিক পরিবেশৰ মাজত ডিব্ৰুগড় উপকণ্ঠ অঞ্চল বকুল মাছগাঁওত উদীয়মান কণ্ঠশিল্পী রূপম পাটৰৰ এই মইনাৰ শীৰ্ষক বিহু গীতটি শুভ মুক্তি লাভ কৰে। বকুল মাছগাঁও মন বহাগী সাংস্কৃতিক কেন্দ্ৰত অঞ্চলটোৰ গণ্যমান্য ব্যক্তিসকলৰ উপস্থিতিত এই গীতটো উন্মোচন কৰা হয়। নিজৰ গাঁঠি ধন খৰচ কৰি রূপম পাটৰে গীতটি ৰচনা কৰাৰ লগতে বিহু গীতটিত কণ্ঠ নিগৰাইছে। গীতটি শুভ উন্মোচনী অনুষ্ঠানত ডিব্ৰুগড় নবজাগৃতি যুৱ সংঘৰ সভাপতি থানুৰাম ফুকনকে ধৰি কেইবাগৰাকী বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে। সাংবাদিক বিজন্ত গগৈয়ে আদধৰা অনুষ্ঠানত মন বহাগী সাংস্কৃতিক কেন্দ্ৰৰ শিল্পীসকলৰ লগতে অঞ্চলটোৰ সাংস্কৃতিক জগতৰ ব্যক্তিসকলে অংশগ্ৰহণ কৰা পৰিলক্ষিত হয়। উল্লেখ্য যে প্ৰতিভাৱান সংগীত ব্যৱস্থাপক ৰিপুঞ্জয় ভূঞাই সংগীত কৰাৰ বিহু গীতটি এইবাৰ শ্ৰোতাৰ ৰাইজে আদৰি ল'ব বুলি আশা প্ৰকাশ কৰিছে উপস্থিত উন্মোচকসকলে। প্ৰচেষ্টা এটা আছিল মোৰ আজি 12 বছৰ আগত যে মই এটি গীত ষ্টুডিঅ'ত ৰেকৰ্ডিং কৰিম বুলি, কিন্তু পলমকৈ হ'লেও আজি সম্ভৱ হ'ল। আজি এই মনভাগী সাংস্কৃতিক কেন্দ্ৰত গীতটো ৰিলিজ কৰিলোঁ আৰু ভাল লাগিছে। সকলোৱে যেন আদৰি লয় গীতটো, তাকে কৈ মই আজি বক্তব্য সামৰণি মাৰিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, অসম আদিত্য।